welcome viewers to our next episode of Just Dance. Just Dancer ditiyo khondot apnalukok swagatam janaisu. Aru amar ei ditiyo khondoti ami arambho korim aji amar senior contestant hokolok loi pne. Aru amar prothom contestant hol Priyamsi Gogoi from Mongoldoy. Eya hol Priyamsi Gogoi. खाजे खाजे कुही पाते मन मुर बोलिया करे कुहु कुहु कुलीर माते रुनझुन नुपुरे माते की खाजे खाजे कुही पाते मन मुर बोलिया करे कुहु कुहु कुलीर माते मन मुर उड़ी जाए सोमोगी खाजे खाजे कुही पाते मन मुर बोलिया करे कुहु कुहु कुलीर माते खाजे कुही पाते मन मुर बोलिया करे कुहु कुहु कुरीर माते মই কিন্তু বহুত এনজয় কৰিলোঁ আই ডোন্ট নো হোৱাট এবাউট আৱাৰ জাজেছ সো আমি তেখেতক সুধো তে কেনেকুৱা লাগিলে তোমাৰ ডান্স আমি আমাৰ জাজক সুধিম অসীম গগৈ আপোনাক কেনেকুৱা লাগিলে প্ৰিয়মসীৰ ডান্স প্ৰিয়মসী হয় ছাৰ এজ এ ডান্সাৰ কষ্টিউম এক্সপ্ৰেশ্যন মেকআপ গোটেইখিনি মই খুব বেছি ভাল পালোঁ থেংক ইউ কিন্তু মই গানৰ কৰিঅগ্ৰাফিটো একো বুজি নাপালোঁ এক নম্বৰ কথা
গানটোত গাইছে জুবিন গাৰ্গ। ৰুণঝুন নুপুৰে মাতে কি সাজ খাজে কুহি পাতে মন মোৰ বলিয়া কৰে কুহু কুহু কুলিৰ মাতে। তেখেতৰ ভাৱধাৰাখিনি প্ৰকাশ কৰিছে, কিন্তু তুমি এগৰাকী নাৰী হয় ছোৱালী ড্ৰেছ পিন্ধি তেখেতৰ ভাৱধাৰাবিলাক কেনেকৈ প্ৰকাশ কৰিছা? তুমি এজনী ৰুণঝুন এজনী হয়তো ছোৱালী হৈ পেলাই তুমি বেলেগকৈ প্ৰকাশ কৰিব লাগিছিল, মন মোৰ উতলা কৰে, তুমি দেখাইছা মন মোৰ, তেখেতে গাইছে মন মোৰ উতলা কৰে, গতিকে তুমি হয়তো বেলেগকৈ দেখুৱাব লাগিছিল, কিন্তু তুমি তেখেতে গোৱা গানটো মেল সেইখিনি প্ৰকাশ কৰিব চেষ্টা কৰিছে, যিটো সম্পূৰ্ণভাৱে ৰং। গতিকে মই বিশেষ একো নকওঁ, গান যেতিয়া এটা ছিলেকশ্যন কৰিবা গানটো ভালকৈ শুনি ল'বা। তুমি এজনী যদি ৰাংঢালি ছোৱালী হৈ পেলাই পায়েল পিন্ধি পেলাই ৰুণঝুন নুপুৰ পিন্ধি তুমি ঘূৰি ফুৰিছা নাচি আছা, কিন্তু তুমি জুবিন গাৰ্গৰ বস্তুখিনি প্ৰকাশ কৰি আছা, সেই বস্তুটো মোৰ মই ভাবোঁ ৰং। গতিকে মই মাৰ্কলৈ যাওঁ, মই দিম তোমাক 20 marks। জলি বৰা, আপোনাক কেনেকুৱা লাগিলে ডেন্স? প্ৰিয়াংশী হয় মেডাম, সিনিয়র ক্যাটেগরির ফার্স্ট পার্টিসিপেন্ট, ওয়েলকাম। থ্যাংক ইউ। ভাল নাচিছা তুমি, এক্সপ্রেশন সুন্দর, অকমান কিছুমান জায়গা আউট অফ ট্র্যাক গুছি যায় এক্সপ্রেশনটো, মানে খুব একটা লাউড এক্সপ্রেশনটা ওলাই আহে, সেটা অকমান কন্ট্রোল করব চেষ্টা করবা, ঠিক আছে? বাকি স্যারে তো যেটা কথা কৈছে সেটো তুমি শুনিবা, আর মই এটা এডভাইসে দিম যদি তুমি এটা লব খোঁজা, ভাল হব বলে মই ভাবো, যে যদি তুমি গান সিলেকশন করা নেক্সট মেল ভয়েস সিলেক্ট নকৰিবা, কারণ তুমি খুব ভাল এক্সপ্রেশন দি আছা, তুমি লিপ সিঙ্ক করলে আরও একটা এডিশনাল পয়েন্ট হয়ে যায়, এটা এনেকা মাইম টাইপ হয়ে আছে, তুমি একটিংহে করেছা, যেহেতু মেল লিপসত তুমি ছোৱালী হয়ে পেলাই লিপস দিব নোৱাৰা, সো নেক্সট টাইম এটা চাবা যে তুমি ছোৱালী গান সিলেক্ট করা যাতে তুমি লিপ সিঙ্ক করব পারা। সো মই তোমাক মার্কস দিম 30। থ্যাংক ইউ, ওয়েলকাম। জিৎ স্যার, মই একো নকওঁ, তোমাক মই দুটামান টিপস দিছো, সদায় একটিং করতকৈ মনো একটিং করাটো সবচেয়ে বেশি কঠিন, যেহেতু তুমি এনেকুৱা এটা গান লৈছা যত তুমি মনো একটিং করে তাক এক্সপ্রেশন দিব লগা হয়েছে, আর তুমি এজন খুব ভাল নাচনী মই ভাবো, গতিকে তুমি যদি এটা ছোৱালী গান লওয়া তেনে তোমার হিসাবে খুব ভাল হব, মই তোমাক নম্বর দিছো 30। থ্যাংক ইউ মিস গগৈ। গগৈ সেনাপতি অকলে আহিছে চাপৰিত পাতিব ৰণ, জামুগুৰি চাপৰিত গিৰিজনী মাৰিছে চিঞৰত ফালিছে কাণ। ৱা, মানে মই অকণমান কথাটো বেলেগকৈ এইকাৰণেই কৈছোঁ, জাজসকলে যিটো কথা কৈছে মই কিন্তু একমত, মই নাচটো ইমান ভাল পালোঁ, কিন্তু তাত মেইল ভইচটো অহাৰ কাৰণে কিবা খাপ চাৰা লাগিলে, সেইকাৰণেহে মই জামুগুৰি চাপৰিত যে গিৰিজনী মাৰিছে কথাটো ক'লোঁ, অৰ্থটো নিশ্চয় বুজি পাইছা নহয় জানো? ভেৰি গুড, কিপ ইট আপ। থেংক ইউ, থেংক ইউ ব্ৰজেন ছাৰ, থেংক ইউ প্ৰিয়ামজী। কিন্তু গানটো যিমান এটা গধুৰ তোমাৰ হাঁহিটোৱে বেছি চঞ্চলতাটো বস্তুটো মই মানে মোৰ দৃষ্টিগোচৰ হৈছে, যেন কিছুমান ক্ষেত্ৰত হাঁহিটো দৰকাৰ নাছিলে, ৰাফ কিবা এটা লাগিছিলে, গম পাইছা? তো সেই বস্তুখিনি মই অকণমান ফিল কৰিছোঁ, এক্সপ্ৰেশ্যন তোমাৰ ভাল, গতিকে তুমি যদি গানটো যিমান গধুৰ যদি ঠায়ে ঠায়ে কিছুমান এক্সপ্ৰেশ্যনবিলাক চেঞ্জ কৰিলা হয় আৰু বেছি ভাল লাগিল হয়, তো মই তোমাক মাৰ্কছ দিম 30। য'ত যেনেকুৱা লাগিছিল তেনেকুৱা নহ'ল, য'ত মিঠা হ'ব লাগিছিল তাত মিঠা হৈছে, য'ত অলপ ৰাফ হ'ব লাগিছিল হয়তো তাত নহ'ল, ঠিক আছে, অলপ খেলি মেলি, বাকী ডান্স অ'কে, মই তোমাক নম্বৰ দিছোঁ 20। খুব ইউনিক গান এটা ছিলেক্ট কৰিছে, বহুত স্কপি গান, এনেকুৱাবিলাক গান সাধাৰণতে ছিলেক্ট নকৰে, এনেকুৱাবিলাক গান তুমি আগৰ পৰ্যায়ত যদি তুমি ছিলেকশ্যন পোৱা তেতিয়া তুমি এনেকুৱা ধৰণৰ আনকমন অকণমান ট্ৰেক ছিলেক্ট কৰিবলৈ ক'বা মেমক, খুব ধুনীয়া হৈছে, আৰু আগলৈ যাতে আৰু ভাল তোমাৰ পাৰফৰ্মেন্স চাব পাৰোঁ, আৰু তোমাৰ মাৰ্কছ মই দিম 30। থেংক ইউ মেম, অল দ্য বেষ্ট, থেংক ইউ।
Thank you, Bhagyashri. And our next contestant is Mrinisha Sharma from Somaria. Mrinisha, dhuniya nachisa tumi aru gaan selection kintu superb, more favorite gaan, one of the favorite song. Ma birat bhal pao gaan tu, ma back sari bane gaan tu gaya su aru. Okay, so tene hala abhi ita amar jajo khudu, kene ka lagile? Jolly bora, prathome apna ke khudu, apna kene ka lagile Mrinisha dance? Ata kothai kobo khuju, je till now jiman kini performance hai, so this was my favorite performance. Thank you, ma'am. Khub bhal lagise. Thank you. Tumar expression dhuniya, tumar body flexibility oti sundor. Thank you, ma'am. Ata advice tumi mu pra lobole chesta korile mu bhal lagibo. Hoy. Next round le jodi tumi jua ar tumi jaba boli aha korisu, tetia tumi costume rehearsal abar ghorot korilo ba karon tumi t-shirt tu bahut bar tani asa etia. Hoy ne na hoy feel korisa? অলপ আনকমফৰ্টেবল ফিল কৰিছা যেন কষ্টিউম, মানে তোমাৰ টি-শ্বাৰ্টটো ডাং খাই গৈছে নেকি? চ' নেক্সট টাইম যি কষ্টিউম পিন্ধিম বুলি ভাবা সেইটো এবাৰ পাৰফৰ্মেঞ্চৰ আগত ঘৰত এবাৰ ৰিহাৰ্চেল কৰি চাবা, বা হেয়াৰ ষ্টাইলতে বহুতবাৰ তোমাৰ চুলিখিনি আগত আহি গৈছে, কাভাৰ হৈছে, অলপ ডিষ্টাৰ্ব হৈছা, চ' হেয়াৰ ষ্টাইলটো যেনেকৈ কৰিবা একজেক্টলি তেনেকৈ তুমি আগত এবাৰ ঘৰত প্ৰেক্টিচ কৰিবা, তেতিয়া তুমি গম পাবা কিখিনি বস্তু তোমাক অসুবিধা দিয়ে পাৰফৰ্মেঞ্চৰ সময়ত, আৰু তোমাৰ পাৰফৰ্মেঞ্চ ভাল হ'ব। বিশেষ একো নকওঁ, আগলৈ ইয়াতকৈ ভাল কৰিবা বুলি আশা কৰিছোঁ, আৰু মই তোমাক মাৰ্কছ দিম 40। থেংক ইউ মেম, অল দ্য বেষ্ট। থেংক ইউ। অকে, নেক্সট আমি এতিয়া হৰি মকিম গগৈ, তেখেতক কেনেকুৱা লাগিলে? মেমে যেনেকৈ কৈ গ'ল যে যিমানখিনি পাৰফৰ্মেঞ্চ হৈছে সবতকৈ তেখেতৰ ফেভৰেট পাৰফৰ্মেঞ্চ, এনেকৈ মই কওঁ, মই এটা বস্তুত খুব বেছি গুৰুত্ব দিওঁ, হয়তো জানানে নাজানা মই নাজানো, এক্সপ্ৰেশ্যন। হয় ছাৰ। সেইকাৰণে মই উঠি দিম তোমাৰ এক্সপ্ৰেশ্যনৰ কাৰণে, খুব ধুনীয়া এক্সপ্ৰেশ্যন, আৰু মই তোমাক দিম 30। থেংক ইউ জিৎ ছাৰ। নিশা, হয় ছাৰ, সঁচাকৈ যিমান ডান্স আমি এতিয়ালৈ চালোঁ, তাৰমানে সকলোতকৈ সবচে ভাল ডান্স তুমি কৰিছা। থেংক ইউ ছাৰ। তুমি অসীম ছাৰে কোৱাৰ নিচিনা অকণমান যদি কেয়াৰফুল কৰা নিজকে, সঁচাকৈ তুমি ভাল ডান্সাৰ হ'বা। থেংক ইউ ছাৰ। আৰু মই তোমাক এটা খুব ডাঙৰ কথা কৈ আছোঁ, তুমি সঁচাকৈ চমৰীয়াত থাকানে? হয় ছাৰ। তাৰ পৰা আহিছানে? হয়।
এনেকুৱাটা ঠাইৰ পৰা যে তুমি এনেকুৱাটা ডান্স কৰিবা মই ভবাই নাই কিয়নো মোৰ গাঁও তাতে জানো হ্যাঁ মই সঁচাকৈ আচৰিত হৈছোঁ তাৰমানে সো বেষ্ট অফ লাক মই তোমাক নম্বৰ দিছোঁ 40 থ্যাংক ইউ স্যার থ্যাংক ইউ সো মাচ এতিয়া আমি মঞ্চত মাতিম আমাৰ নেক্সট প্ৰতিযোগী প্ৰীতি শৰ্মা ফ্ৰম মৰিগাঁও Transform and roll out. মোৰ খুব বেছি ভাল লাগিলে তোমাৰ এটিটিউড এক্সপ্ৰেশ্যন তাতকৈ এটা বস্তু আৰু বেছি মোৰ ভাল লাগিছে প্ৰীতি লাগিছে খুব কি জানানে তোমাৰ চুলিখিনি মোৰ মানে বিৰাট লোকৰ চুলিবিলাক বেছি ধুনীয়া দেখিলে বিৰাট হিংকালে কাৰণ মোৰ টপা মূৰৰ সমস্যাৰ সমাধান কেতিয়া হ'ব মই নাজানো টপা ওলাই গৈছে মোৰ গোটেই লোকৰ চুলি দেখিলে হিংসাও কৰোঁ কিন্তু উপায় নাই যেতিয়া তোমাৰ চুলিখিনি ভাল অকণমান ধাৰে দিবা কেতিয়াবা লগাই ল'ম মই যি নহওক প্ৰীতি খুব ধুনীয়া পাৰফৰ্মেঞ্চ তোমাৰ ভাল লাগিলে বাট এক্সপ্ৰেশ্যন খুব ধুনীয়া কিন্তু মই মাজে মাজে তোমাৰ এক্সপ্ৰেশ্যনটো অকণমান ল' পাই যাওঁ কিয় হৈছে নেকি এনেকুৱা মাজে মাজে অকণমান এক্সপ্ৰেশ্যনটো কমি যায় আকৌ এক্সপ্ৰেশ্যনটো ব্ৰাইট হৈ যায় কিয় ইউ ডোন্ট ন' ময়ো নাজানো কি কাৰণে সেইটো তুমিহে গম পাবা এবাৰ প্ৰশ্ন সুধিবা নিজক গতিকে মই তোমাক দিম 30 নাও আৱাৰ নেক্সট কণ্টেষ্টেণ্ট ইজ শুনিশো গগৈ ফ্ৰম লামডিং नहीं यार ये नहीं आज का डांस यार
তোমাৰ পারফরমেন্স খুব স্মুথ তোমাৰ ডান্স তুমি যিখিনি কৰিছা খুব স্মুথলি কৰিছা থ্যাংক ইউ কিন্তু ডিঙি পা ওপৰলৈ গলে ইয়াৰ টোটেলি ব্ল্যাংক অন ইয়াৰ ফেচ ইয়াৰ টোটেলি ব্ল্যাংক তোমাক কৈছে কোনোবাই আগতে এক্সপ্ৰেশ্যন কম বুলি অকণমান আইনাত চাই প্ৰেক্টিচ কৰিবাচোন ঠিক আছে মানে প্ৰত্যেকটো গান তুমি যি দুটা গান লৈছা খুব ধুনীয়া ধুনীয়া এক্সপ্ৰেশ্যন দিব পাৰি হাঁ তো সেইখিনিত অকণমান কাম কৰিব লাগিব তুমি আদাৰৱাইজ ভাল লাগিছিল আৰু প্লাছ মই কনচেপ্টটো মই বুজা নাই তুমি দলটোলৈ কিয় নাছিলা মিনচ বেজুবা কৈছে ন তো স্পিক কৰিব নোৱাৰে দলটোৱে স্পিক কৰিব নোৱাৰে সেইকাৰণে বাট দেট ৱাজ নট নেচেচেৰি সেইটোৱে আকৌ কনচেপ্ট অলপ বেলেগ ফালে টাৰ্ণ লৈ গুচি গ'ল তোমাৰ ডান্সটোৰ পৰা ঠিক আছে চ' চাবা প্ৰপাৰ্টিবিলাক ইউজ কৰা প্ৰপবিলাক ইউজ কৰাৰ আগতে অলপ ভাবি চিন্তি চাবা কাৰোবাৰ লগত ডিছকাছ কৰিবা বিকজ ইউ আৰ এ গুড ডান্সাৰ মই তোমাক মাৰ্কছ দিম 30 থেংক ইউ অল দ্য বেষ্ট জলি মামে কৈছে নহয় যে তোমাৰ ডিঙিৰ লৈকে ঠিকে আছে স্মুথ বডি লেংগুৱেজ গানৰ লগত যেনেকুৱা লাহে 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 গ্ৰ' আপ হৈ গৈছিলে সকলোবোৰ ঠিকে আছে খালি এক্সপ্ৰেশ্যনটোৰ কাৰণে আমাক অকণমান ডাল লাগিছে সেইখিনি যদি পালোঁ হয় কিজানি ডান্সটো কমপ্লিট কমপ্লিট লাগিলে হয় যিয়ে নহওক তুমি এটা সুবিধা পাব লাগে মই ভাবোঁ চ' বেষ্ট অফ লাক থাকক কি হয় দেখা যাওক নহয় জানো মই 30 দিছোঁ তোমাক থেংক ইউ ছাৰ এতিয়া আমি অখিম গগৈ সুধিম শুনিছোঁ ইয়েছ ছাৰ তোমাৰ মোৰ ভাল লগা দিশটো হৈছে তোমাৰ ডান্স খুব স্মুথ থেংক ইউ ছাৰ খুব স্মুথ তোমাৰ থেংক ইউ খুব ধুনীয়া বডি ফ্লেক্সিবিলিটি তোমাৰ খুব ভাল বাট কনচেপ্টটো মই একদম ক্লিন নহ'লোঁ আৰু এক্সপ্ৰেশ্যনৰ মই ইটো নাপালোঁ যিটো মই খুব বেছি ধ্যান দিওঁ মই চাওঁ বিশেষকৈ এক্সপ্ৰেশ্যন ছোৱালীজনী কি কৰিছে উইদাউট এক্সপ্ৰেশ্যন এজন কেতিয়াও ভাল ডান্সাৰ হ'ব নোৱাৰে গতিকে তুমি খুব ভাল ডান্সাৰলৈ গৈ আছা অকল এক্সপ্ৰেশ্যনটো জোৰ দিয়া তুমি ধুনীয়া ছোৱালী ধুনীয়া নাচা অকণমান এক্সপ্ৰেশ্যনটোৰ কাৰণে কিয় তুমি লাগি আছা গতিকে ট্ৰাই কৰা আৰু মই তোমাক মাৰ্ক দিম এইবাৰ আমি মঞ্চলৈ মাতিম আমাৰ নেক্সট কণ্টেষ্টেণ্ট মোহিত জৈন ফ্ৰম নলবাৰী থেংক ইউ মেম আই উইল নট সে ৱি আই এনজয়ড ইয়ৰ ডান্স বিকজ তুমি দিল সে ডান্স কিয়া থেংক ইউ মেম ৱেছে তাল কহি থা তুম কহি থে ৱো অলগ বাত হে লেকিন তুমি দিল সে ডান্স কিয়া ই আচ্ছা লাগা আর কিপ ডান্সিং বীচ মে তুমি জো কিয়া ৱো থোড়া সা ইউ নো উটপটাং লাগা মুঝে ঠিক হে লেকিন আই জাস্ট লাভ দ্য ৱে ইউ ডান্স বিকজ তুমি দিল সে ডান্স কিয়া ইউ এনজয়ড ইয়ৰ ডান্স বাট মার্কস মই তুমি জ্যাদা দেনা পছন্দ নহি কৰোঁগি বিকজ এজ এ ডান্স কম্পিটিশন ইট ওয়াজ নট আপ টু মার্ক সো আই উইল গিভ ইউ 10 মেটা আমি হুদি মখিম গগৈ মেৰি সাদি কৰোৱা তো এক্সপ্ৰেশ্যন দেখুৱাচোন কেনেকৈ ৰাখিছিল প্লিজ দেখুৱা না মেৰি সাদি কৰোৱাও মেৰি সাদি কৰোৱাও মেৰি সাদি তামাম কিটো বিৰাট বেছি ভাল লাগিছে জলি মেমে কোৱা নিচিনা তুমি এনজয় কৰিছা ডান্সটো তুমি নিজে কোৰিগ্ৰাফ কৰিছা ইয়েছ স্যার জি নহওক তুমি খুব বেছি এনজয় কৰিছা মোৰ ভাল লাগিলে বিশেষকে তুমি কিন্তু এটা কথা কব তুমি এজন কমেডি এক্টৰ খুব ধুনীয়া হ'ব পাৰিবা থেংক ইউ স্যার কাৰণ তোমাৰ এক্সপ্ৰেশ্যন খুব ধুনীয়া আৰু এনেকৈ লাগি থাকা গতিকে মই তোমাক মাৰ্কটো দিম এবাৰ এক্সপ্ৰেশ্যনটো দেখুৱা না এই চাৰি কেনেকৈ কৰিছিলা আৰু এবাৰ দেখুৱাচোন বঢ়িয়া বঢ়িয়া এক্সপ্ৰেশ্যন 10 মাৰ্কছ থেংক ইউ স্যার মোক এনেকুৱা লাগি আছিল যেন নিচে মে কোই চিল্লার গির গিয়া হে উসকো ঢুন্ড রহা হে বদন মে খুজলি হো রহা হে তো ইধর উধর ভাগ রহা হে জোশ হে পুরা জোশ হে আপকা অন্দর মে এনার্জি হে জরা সা দিমাগ লাগাও আর ইয়ে মেগা অডিশন থা ঠিক হে তো ইস লেভেল মে ইয়ে ডান্স নহি হোনা চাহিয়ে ওকে স্যার কোই টিচার লেকে উসসে ডান্স করনা জরুরি থা অল দ্য বেস্ট থ্যাংক ইউ স্যার মোর নম্বর 10 তো ফির আবি হাম আমারে গেস্ট সে পুছতে হ্যাঁ উনকো কেসা লাগা আপকা ডান্স ব্রদান স্যার কেনকা লাগিলে ডান্স আপ আপনে তো কমাল হি কর দিয়া থ্যাংক ইউ স্যার ও গ্রেট ওয়ান্স এগেইন থ্যাংক মি প্লিজ থ্যাংক ইউ স্যার ও সো গুড সো গুড সো গুড সো গুড জাজর জাজমেন্ট বেলেক মোর জাজমেন্ট একেই কিন্তু মোর কোয়াটো অকমান বেলেক ওকে
লাস্ট ইয়াৰ মই জয়সলমেৰত মোৰ নিজৰ এখন ফিল্মৰ মৰুভূমিৰ ওপৰত শ্বুটিং কৰি আছিলোঁ আৰু ইভিনিঙত যেতিয়া হোটেললৈ ঘূৰি আহোঁ তেতিয়াতো সৰু ষ্টেজ থাকে আৰু আমি হোটেলত যিবিলাক আছিলোঁ ৱেষ্টাৰ্ণাৰৰ আছিলে ময়ো আছিলোঁ এটা ডান্স ফৰ্ম হয় লাইক দ্যাট জেণ্টলমেন দ্য জাজ টোল যে গোবিন্দাৰ লগত বস্তুটো মিলা নাই কিন্তু তাত মই যিটো ডান্স ফৰ্ম দেখিছিলোঁ ৰ ফৰ্ম ইট ৱাজ এবছলুটলি লাইক ইউ ইচিলিয়ে মেনে কাহা আপনে তো কমালি কর ডালা ওয়াহ কিপ ইট আপ So now we call upon our next contestant, Deepak Rai from Pasighat. दीपक यस सर आपने ये गाने का कोरियोग्राफी यहाँ तक ही किया था जी आप इसको फिनिशिंग क्यों नहीं किया गाना का ट्रैक का आपको पता है आप बहुत ही अच्छा डांस कर रहा था एक्सप्रेशन रिदम सब कुछ अच्छा था लेकिन आपने ट्रैक अच्छा नहीं बनाया फिनिशिंग नहीं किया तो सॉरी मैं आपको 20 ही दूंगा ठीक है जी ये जो गाने में तुम परफॉर्मेंस किया तो उस गाने का कोरियोग्राफ किसका था तुम्हारा जी मेरा तो तुम एंडिंग क्यों नहीं किया स्टार्टिंग से लेके एक्सप्रेशन तक बैलेंस बॉडी लैंग्वेज सब कुछ अच्छा था लेकिन एंडिंग क्यों बीच में कट क्यों नहीं किया या एंडिंग क्यों नहीं किया मैं जानना चाहता हूँ बोलो एंडिंग क्यों नहीं किया तुमने स्टार्टिंग अच्छा था एक्सप्रेशन भी अच्छा था तुम्हारा लेकिन एंडिंग क्यों नहीं किया बोलो प्रिपरेशन नहीं था हाँ प्रिपरेशन नहीं था क्या प्रिपरेशन तो कम ओके प्रिपरेशन कम था ठीक है अगर तुम एंडिंग अच्छा करते तो बढ़िया मार्क मिलता तुम्हें लेकिन मैं भी तुम्हें ओनली 20 मार्क्स देता हूँ ठीक है ओके थैंक यू प्रिपरेशन कम था ये आपने क्यों बोला आपको ये पता नहीं चला था कि आपको इस मेगा ऑडिशन में सिलेक्शन मिला था आपको ये खबर नहीं मिली थी पहले मिली थी ना जी तो ये कंपटीशन को आपने दिल से नहीं लिया ये बुरा लगा हमें सुन के इतना अच्छा प्रोडक्शन एंजल प्रोडक्शन हमारे सामने असम में जस्ट डांस जो कंपटीशन लेके आए हैं दिस इज़ फॉर यू पीपल नॉट फॉर अस आप लोगों के अच्छे के लिए ताकि आप लोग और ज़्यादा अच्छा कर सको और देखो आपने नहीं प्रिपरेशन किया आपकी जगह पे कोई और को सिलेक्शन मिल जाता तो वो कर लेता तो आपने किसी और का भी जगह ले लिया आज तो इफ़ यू गो फॉर द नेक्स्ट राउंड प्लीज़ पार्टिसिपेंट्स टेक इट फ्रॉम योर हार्ट बिकॉज दिस इज नॉट जस्ट अ प्लेटफॉर्म दिस इज ऑल्सो अ चांस फॉर ऑल ऑफ अस हियर असम के लोगों के लिए ठीक है तो मैं ज़्यादा नहीं बोलूँगी ये सुन के बुरा लगा फिर भी जस्ट बिकॉज योर लॉकिंग वॉज वेरी नाइस मुझे आपका लॉकिंग बहुत अच्छा लगा ठीक है तो इसके लिए आई विल गिव यू 30 ऑल द बेस्ट सो दीपक सो आवर नेक्स्ट कंटेस्टेंट इज मानव ज्योति पुजारी फ्रॉम नॉर्थ लखीमपुर
जाने ना दूंगा जाना मोर भाल लगिल तुम एटीट्यूड खूब धुनिया जी एटीट्यूड थाकिब लागे डांसर हे एटीट्यूड तो खूब धुनिया आसे एक्सप्रेशन भाल डांस धुनिया बट डांसर माझे माझे गान तो खूब बेसी धुनिया हयने हय गरे एक्सप्रेशनर द्वारा जदि अकमान ड्रामा ड्रामा कारबा एटा करिला हय मोर आरो भाल लागे हय कमेसने कारण तुम्हार एक्सप्रेशन भाल कातिल कातिल आदा माने केनको हबो पारे কেনকা হব পাৰে জানা চাগে লাষ্ট পেচাব কৰিব নাই পোৱা গতিকে সেনেকুৱা বস্তুবিলাকত যদি অকণমান ধ্যান দিয়া খুব বেছি ভাল লাগিব গতিকে মই তোমাক মাৰ্ক দিওঁ ন দিওঁ হাঁহি দিয়া হাঁহিটো ধুনীয়াটো তোমাৰ অঁ হাঁহি থাকিবা যেতিয়ালৈকে আমি গোটেইকেইজন জাজ প্লাছ আমাৰ ব্ৰজেন ব্ৰজেন ছাৰ বহি আছে তেতিয়ালৈকে তুমি হাঁহি থাকিব লাগিব কিন্তু দাঁত ওলাই থাকিবা অ'কে তো তোমাক মাৰ্ক দিছোঁ 30 দাঁত ওলাই থাকিবা দেই চ' এতিয়া আমি সুধিম জলি বৰাক তেখেতক কেনেকুৱা লাগিলে মানস নাচ শিকি আছা ন নিজে শিকিছা ছাৰে শিকাইছে ঠিক আছে ভাল নাচিছা এনাৰ্জি খুব সুন্দৰ আৰু এক্সপ্ৰেশ্যনো খুব ধুনীয়া হৈছে খালি মোৰ এটাই ক'বলগীয়া আছে ষ্টেপছবিলাক বাৰে বাৰে ৰিপিট হৈছে মই দিৱানা যোনটো মুখৰা গানৰ সেই মুখাটো যিমানবাৰ ৰিপিট হৈছে বহুতবাৰ ৰিপিট হৈছে গানটোত ষ্টেপছখিনি একেই আছে আৰু এটা স্পিন লৈছা ভৰিখন পিছত দি পেলাই হাতখন মেলি ঘূৰিছা সেই ঘূৰটো বহুতবাৰ আছে যিমান ভেৰিয়েশ্যন আনিবা তোমাৰ ডান্সত সিমানে আমি নতুনত্ব দেখিবলৈ পাম আমাৰ চকুত মানে ধৰা পৰিব নালাগে যে তুমি একেটা ষ্টেপকে দি আছা চাক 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 বস্তুবিলাক বদলি থাকিব লাগে তেতিয়া আৰু ভাল হ'ব যিহেতু তোমাৰ গোটেইখিনি পটেনচিয়েলিটি আছে আৰু আগলৈ এইটো বস্তু মাৰ্ক কৰিবা যাতে ৰিপিটেশ্যনছবিলাক নকৰা বাকী মাৰ্কছলৈ আহোঁ 30 অল দ্য বেষ্ট খালি মোৰ যিখিনি ক'বলগীয়া আছে মই কৈছোঁ মোক এনেকুৱা লাগিছে যেন ডান্সৰ ভিতৰতকৈ তুমি অলপ জঁপিয়াইছা বেছি আৰু প্ৰতিটো ষ্টেপটো তোমাৰ আনকমপ্লিট হৈ আছে তুমি যদি কেতিয়াবা এই গানটোত নাচা ৰেকৰ্ডিং কৰিবা আৰু নিজে চাবা উপলব্ধি কৰিবা যে ডান্সটো ক'ত আনকমপ্লিট হৈ আছে প্ৰতিটো হাতটো মেলোতে আনকমপ্লিট হৈ আছে 1 2 3 4 3 গৈছে 4 কমপ্লিট হোৱা নাই মোৰ ফিল দে মই তোমাক নম্বৰ দিছোঁ 20 অ'কে কেনেকুৱা লাগিছে মাৰ্কবোৰ পাই ভাল লগা নাই ঠিক আছে বাৰু আৰু ভাল লাগিব লগা নাই আৰু কষ্ট কৰিব লাগিব প্ৰেক্টিচ কৰিবলৈ হয় নাই তেনেহ'লে এতিয়া আমি আমাৰ গেষ্টক সুধোঁ তেখেতক কেনেকৈ লাগিলে প্ৰভুদয়া নহয় মিষ্টাৰ পূজাৰী নহয় জানো আজি আহোঁতে পূজা চূজা কৰি আহিছিলা নেকি চবেই ইমান ভাল ভাল বুলি কৈছে মোৰো খুব ভাল লাগিছে হা আৰু তোমাৰ মুখখন অৱশ্যে নেমিলে বাকী বডিটো মোৰ এখন ফিল্ম অলপতে ৰিলিজ হৈছিলে মহাপুৰুষ বুলি তাত মই কোৰিঅ'গ্ৰাফাৰ এজনক নায়ক কৰিছিলোঁ অসীম নামটো এই জাজজন নহয় কিন্তু তেওঁলোকৰ অলপ চেহেৰা পাতি তোমাৰ মিলে গতিকে চাই থাকোঁতে মই অসীম বুলিয়ে চাই আছোঁ আৰু ভাল লাগিছে আৰু জাজসকলে যিখিনি কথা কৈছে সেইখিনি যদি ফ'ল' কৰা তুমি অসীমলৈ গুচি যাবা অসীমত সীমাবদ্ধ থাকিব নালাগে দেই ধন্যবাদ থেংক ইউ ৰজেন ছাৰ প্ৰিয় দৰ্শক আমাৰ আজিৰ এপিছ'ড ইয়াতে শেষ হ'ল আৰু ঠিক এনেদৰে আৰু টেলেণ্টেড কণ্টেষ্টেণ্টবোৰক লৈ পিনে আমি আহিম আমাৰ নেক্সট এপিছ'ডত চাই থাকিব জাষ্ট ডান্স